জালুকবাৰীত সঘনে পাতিছে দুষ্ট চক্ৰজাল। পুনৰ এবাৰ জালুকবাৰীত ঘটিল অপহৰণ কাণ্ড। বহিৰাজ্যৰ দুজন লোকক অপহৰণ কৰি লুটপাত চলালে দুৰ্বৃত্তই। জালুকবাৰী আৰক্ষীৰ উদ্ধাৰ অভিযানত জালত পৰিল দুই অপহৰণকাৰী। যোৱা 27 ছেপ্টেম্বৰৰ মাজনিশা মুখলাল মিস্ত্ৰী আৰু তেওঁৰ পুত্ৰই জালুকবাৰী উৰণীয়া সেতুত গাড়ীৰ বাবে অপেক্ষা কৰি আছিল। তেনে সময়তে তেওঁলোকে AS01DR4925 নম্বৰৰ এখন কেব বুক কৰে। বাহনখনত চালকৰ ৰূপত আছিল ফাৰুক আলী আৰু আমিৰ আলী নামৰ দুই অপহৰণকাৰী। যাত্ৰীৰূপী দুই পিতা পুত্ৰক বাহনখনত উঠাই কিছুদূৰ গৈয়ে তেওঁলোকৰ পৰা দুই অভিযুক্তই কাঢ়ি ল'লে 7,000 টকা আৰু মোবাইল ফোন, লগতে আবদ্ধ কৰি থলে এটা ঘৰত। আনহাতে ঘৰলৈ উভতি যাব খোজা পিতা পুত্ৰ বহু পৰলৈকে ঘৰলৈ উভতি নোযোৱা দেখি চিন্তিত পৰিয়ালে ফোনেৰে যোগাযোগ কৰাৰ চেষ্টা কৰিও ব্যৰ্থ হ'ল। পৰিয়ালৰ লোকে কোনোপধ্যে পিতা পুত্ৰক যোগাযোগ কৰিব নোৱাৰি জালুকবাৰীক আৰক্ষীক খবৰ দিয়ে। আৰক্ষীয়ে ফোনৰ লোকেশ্যন ট্ৰেচ কৰি অৱশেষত উদ্ধাৰ কৰিবলৈ সক্ষম হয় পিতা পুত্ৰক। আনহাতে আৰক্ষীৰ অভিযানত দুই অপহৰণকাৰী গ্ৰেপ্তাৰ হোৱাৰ লগতে জব্দ হয় অপহৰণত ব্যৱহৃত বাহন। উবেৰ নহয়, প্ৰাইভেট গাড়ী আছিল। প্ৰাইভেট গাড়ী কি কৰিছিলা? আমি মানুহকেইজন পিক আপ কৰিছিলোঁ, আমাৰ লগত গৈছিলে। মানুহকেইজনে অলপ আমাৰ লগত তৰ্ক বিতৰ্ক হোৱাত এনেকৈ আমি মোবাইল চোবাইল ৰাখি পইচা ৰাখি মানুহকেইজনক নুমাই দিওঁ। লুটপাত কৰিছিলা তোমালোকে? ইয়াৰ পূৰ্বেও জালুকবাৰীত কেইবাটাও অপহৰণ কাণ্ড সংঘটিত হৈছে। অপহৰণৰ ধৰণ কৰণবোৰ প্ৰায় একে। গন্তব্য স্থানৰ বাবে বাহনৰ অপেক্ষাত থকা যাত্ৰীক লুটপাতৰ লক্ষ্য কৰি লয় অপহৰণকাৰীয়ে। ইয়াৰ মাজতে কেতিয়াবা যাত্ৰীৰ বেশত আৰু কেতিয়াবা চালকৰ ৰূপত খাপ পিটি থাকে বহু দুৰ্ধৰ্ষ অপৰাধী। সঘনে ঘটা এনে ঘটনাসমূহে ক্ৰমাৎ অসুৰক্ষিত কৰি তুলিছে জালুকবাৰী উৰণীয়া সেতু। বীৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। জালুকবাৰীত সঘনে পাতিছে দুষ্ট চক্ৰজাল। পুনৰ এবাৰ জালুকবাৰীত ঘটিল অপহৰণ কাণ্ড। বহিৰাজ্যৰ দুজন লোকক অপহৰণ কৰি লুটপাত চলালে দুৰ্বৃত্তই। জালুকবাৰী আৰক্ষীৰ উদ্ধাৰ অভিযানত জালত পৰিল দুই অপহৰণকাৰী। যোৱা 27 ছেপ্টেম্বৰৰ মাজনিশা মুখলাল মিস্ত্ৰী আৰু তেওঁৰ পুত্ৰই জালুকবাৰী উৰণীয়া সেতুত গাড়ীৰ বাবে অপেক্ষা কৰি আছিল। তেনে সময়তে তেওঁলোকে AS01DR4925 নম্বৰৰ এখন কেব বুক কৰে। বাহনখনত চালকৰ ৰূপত আছিল ফাৰুক আলী আৰু আমিৰ আলী নামৰ দুই অপহৰণকাৰী। যাত্ৰীৰূপী দুই পিতা পুত্ৰক বাহনখনত উঠাই কিছুদূৰ গৈয়ে তেওঁলোকৰ পৰা দুই অভিযুক্তই কাঢ়ি ল'লে 7,000 টকা আৰু মোবাইল ফোন, লগতে আবদ্ধ কৰি থলে এটা ঘৰত। আনহাতে ঘৰলৈ উভতি যাব খোজা পিতা পুত্ৰ বহু পৰলৈকে ঘৰলৈ উভতি নোযোৱা দেখি চিন্তিত পৰিয়ালে ফোনেৰে যোগাযোগ কৰাৰ চেষ্টা কৰিও ব্যৰ্থ হ'ল। পৰিয়ালৰ লোকে কোনোপধ্যে পিতা পুত্ৰক যোগাযোগ কৰিব নোৱাৰি জালুকবাৰীক আৰক্ষীক খবৰ দিয়ে। আৰক্ষীয়ে ফোনৰ লোকেশ্যন ট্ৰেচ কৰি অৱশেষত উদ্ধাৰ কৰিবলৈ সক্ষম হয় পিতা পুত্ৰক। আনহাতে আৰক্ষীৰ অভিযানত দুই অপহৰণকাৰী গ্ৰেপ্তাৰ হোৱাৰ লগতে জব্দ হয় অপহৰণত ব্যৱহৃত বাহন। উবেৰ নহয়, প্ৰাইভেট গাড়ী আছিল। প্ৰাইভেট গাড়ী কি কৰিছিলা? আমি মানুহকেইজন পিক আপ কৰিছিলোঁ, আমাৰ লগত গৈছিলে। মানুহকেইজনে অলপ আমাৰ লগত তৰ্ক বিতৰ্ক হোৱাত এনেকৈ আমি মোবাইল চোবাইল ৰাখি পইচা ৰাখি মানুহকেইজনক নুমাই দিওঁ। লুটপাত কৰিছিলা তোমালোকে? ইয়াৰ পূৰ্বেও জালুকবাৰীত কেইবাটাও অপহৰণ কাণ্ড সংঘটিত হৈছে। অপহৰণৰ ধৰণ কৰণবোৰ প্ৰায় একে। গন্তব্য স্থানৰ বাবে বাহনৰ অপেক্ষাত থকা যাত্ৰীক লুটপাতৰ লক্ষ্য কৰি লয় অপহৰণকাৰীয়ে। ইয়াৰ মাজতে কেতিয়াবা যাত্ৰীৰ বেশত আৰু কেতিয়াবা চালকৰ ৰূপত খাপ পিটি থাকে বহু দুৰ্ধৰ্ষ অপৰাধী। সঘনে ঘটা এনে ঘটনাসমূহে ক্ৰমাৎ অসুৰক্ষিত কৰি তুলিছে জালুকবাৰী উৰণীয়া সেতু। বীৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।